কবি চিন্ময় বৰদলৈৰ কবিতা ৰামধেনু। সেই ৰামধেনুৰ পম খেদি মই কত যে পাহাৰ বগালোঁ, শুকুলা মেঘৰ ইপাৰে সিপাৰে কত যে ভুমুকি মাৰিলোঁ, জুৰিটিৰ সৈতে খোজে খোজ মিলাই কত যে লহৰ লেখিলোঁ। তথাপিতো সেই ৰঙীন ধনুৰ ঠিকনা বিচাৰি নাপালোঁ। ঘৰমুৱা মোৰ হতাশ মনে নীৰৱে চকু লুটুকিলে। ৰামধেনুৰ সতে খেলাৰ আজি সপোনে বিদায় মাগিলে। পদূলি মুখত দুচকু তুলি দুৱাৰ দলিলে চালোঁ, অপেক্ষাৰ বেদনা দুচকুত বান্ধি আইক বহি থকা পালোঁ। অজান এচাতি বতাহে আহি কি জানো গোপনে ক'লে, আইৰ বেঙুনীয়া আঁচলখনে যেন হাত বাউলি মাতিলে। এখোজ দুখোজ কৰি মুগ্ধ মোৰ হিয়াখনি কিছুদূৰ আগুৱাই গ'ল। আইৰ দুচকুৰ আকাশ নীলা সাগৰত ডুবি গ'ল। মৰহি যোৱা সপোনবোৰে আকৌ সেউজীয়া ৰূপ ল'লে। আইৰ বুকুৰ মৰমে আজি কি যে যাদু কৰিলে। দৌৰ মাৰি গৈ আইৰ আঁচলৰ তলত জিৰণি ল'লোঁ। মন ভুলোৱা সোণালী পথাৰৰ আমেজ বিচাৰি পালোঁ। ৰ'দত জ্বলা আইৰ সুমথিৰা ছালত কত যে ধৈৰ্য আছে। আইৰ কপালৰ সেন্দুৰ ৰঙাত সাহস বিচাৰি পালোঁ। বিচাৰি বিচাৰি হাবাথুৰি খোৱা ভাগৰুৱা মোৰ হৃদয়, মোৰ মৰমৰ ৰামধেনুখনি আজি পালোঁ ঘৰমুৱা হৈ। নাযাওঁ আৰু আই পাহাৰ বগাব, নাযাওঁ নেওচি নৈ, সকলো ৰং সাৱটি আছ তয়েই মোৰ ৰামধেনু হৈ।